সকল এই মুহূর্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ' বন্ধুসকল। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৰুণোদয় আঁচনি সম্পৰ্কে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাম। বন্ধুসকল, অসম কেবিনেটে গ্ৰহণ কৰা অৰুণোদয় আঁচনি সম্পৰ্কে গ্ৰহণ কৰা কেইবাটাও গুৰুত্বপূৰ্ণ তথ্য আপোনালোকক এই ভিডিঅ'টোত ধুনীয়াকৈ বুজাই দিব চেষ্টা কৰিম। বন্ধুসকল, 11 আৰু 12 অক্টোবৰত অৰুণোদয়ৰ প্ৰমাণপত্ৰ লাভ কৰিব সকলো হিতাধিকাৰীয়ে। আৰু এই প্ৰমাণপত্ৰ কোনসকলে লাভ কৰিব, এই প্ৰমাণপত্ৰ পোৱাৰ পিছত আপোনাৰ কি লাভ হ'ব, আৰু আপুনি এই প্ৰমাণপত্ৰ ক'ৰ পৰা লাভ কৰিব, কোনসকলে এই প্ৰমাণপত্ৰ লাভ কৰিব, সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টোত বুজাই দিব চেষ্টা কৰিম। মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিত পাবলৈ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো যদি ফেচবুকত চাইছে পেজটোত অৱশ্যে এটা ফ'ল' দি ৰাখিব। আহক বন্ধুসকল, আমি মূল ভিডিঅ'টোলৈ আগবাৰোঁ। বন্ধুসকল, ইয়াতে চাওক, অসম চৰকাৰৰ কেবিনেট বৈঠকত সিদ্ধান্ত, নতুনকৈ 6 লাখ হিতাধিকাৰীক জিলাই জিলাই প্ৰদান কৰা হ'ব অৰুণোদয়ৰ অনুমোদন পত্ৰ। 13 ছেপ্টেম্বৰত প্ৰতি জিলাত নৱম শ্ৰেণীৰ 3,69,000 শিক্ষাৰ্থীৰ মাজত বিতৰণ কৰা হ'ব চাইকেল। বজালী জিলাৰ সীমা নিৰ্ধাৰণৰ বাবে কেবিনেট উপসমিতি গঠন, ৰৈ যোৱা 67 লাখ ঘৰত বিদ্যুৎ সংযোগ দিয়াৰো সিদ্ধান্ত। অৰুণোদয় আঁচনিত নতুনকৈ সংযোজন কৰিবলগীয়া 6 লাখ হিতাধিকাৰীক অহা 11 আৰু 12 অক্টোবৰত জিলাই জিলাই প্ৰদান কৰা হ'ব অনুমোদন পত্ৰ। 1 গৰাকী মন্ত্ৰীৰ উপস্থিতিয়ে জিলাই জিলাই সভা অনুষ্ঠিত কৰি আঁচনিখনৰ নতুন হিতাধিকাৰীসকলক অনুমোদন পত্ৰ প্ৰদান কৰাৰ লগতে 10 নৱেম্বৰত 1,250 টকাকৈ প্ৰথম মাহৰ অনুদান আগবঢ়োৱা হ'ব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত জনতা ভৱনত আজি অনুষ্ঠিত কেবিনেট বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। ইয়াৰ পিছতো কেবিনেট সিদ্ধান্তত আৰু কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। নৱম শ্ৰেণীৰ চাইকেল বিতৰণ, লগতে মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলাসকলক প্ৰমাণপত্ৰ প্ৰদান ইত্যাদি সম্পৰ্কে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছে। তো বন্ধুসকল, এই সম্পূৰ্ণ তথ্য মই আপোনালোকক এই ভিডিঅ'টো জনাই ভিডিঅ'টো অনাহকত দীঘলীয়া কৰিব খোজা নাই। মই ইয়াতে কেৱল আপোনালোকক অৰুণোদয় আঁচনি সম্পৰ্কে এই তথ্যখিনি প্ৰভাইড কৰিব চেষ্টা কৰিম। বন্ধুসকল, ইয়াতে দিয়া তথ্য অনুসৰি নতুনকৈ 6 লাখ হিতাধিকাৰীক জিলাই জিলাই প্ৰদান কৰিব অৰুণোদয় অনুমোদন পত্ৰ। আৰু এই অনুমোদন পত্ৰটো অৰুণোদয়ৰ অনুমোদন পত্ৰটো কি, এইটো আমি আগতে বুজি লওঁ। বন্ধুসকল, আপুনি অৰুণোদয় আঁচনিৰ কাৰণে আবেদন কৰিছে, আপুনি 6 ঘোষণাপত্ৰত স্বাক্ষৰ কৰিছে, এইখিনি কাম আপুনি ইতিমধ্যে কৰিছে। আৰু এতিয়া চৰকাৰৰ দায়িত্ব হ'ল যে আপুনি অৰুণোদয় আঁচনি লাভ কৰিব আৰু আপুনি তাৰ বাবে চৰকাৰৰ পৰা এটা অনুমোদন পাব লাগে। আৰু চৰকাৰে যেতিয়াই অনুমোদন প্ৰদান কৰিব তেতিয়াই আপোনাৰ নামটো বিভাগীয় কৰ্তৃপক্ষই আপোনাৰ নামটো অৰুণোদয় লিষ্টত তুলি ল'ব। আৰু অৰুণোদয় লিষ্টত যেতিয়া আপোনাৰ নামটো তুলি ল'ব তেতিয়া আপুনি অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হিচাপে ধনখিনি লাভ কৰিব। আৰু এইটো এটা ডাঙৰ সকাহ আপুনি লাভ কৰিব অৰুণোদয়ৰ নতুন হিতাধিকাৰীসকলে। যেতিয়া অৰুণোদয়ৰ নতুন হিতাধিকাৰীসকলে অনুমোদন পত্ৰ লাভ কৰিব চৰকাৰৰ ফালৰ পৰা, তেতিয়াহ'লে অৰুণোদয়ৰ যেতিয়া ৰিভিউ হয়, ৰিভিউৰ সময়ত আপোনাৰ নামটো কৰ্তন কৰাটো যথেষ্ট টান কাম হ'ব। আৰু এইটো যথেষ্ট এটা টান কাম হিচাপে বিবেচিত হ'ব যে চৰকাৰে আপোনাক অনুমোদন পত্ৰ প্ৰদান কৰিছে, ইয়াৰ পিছত ৰিভিউৰ সময়ত আপোনাৰ নামটো অৰুণোদয়ৰ পৰা কৰ্তন কৰাটো টান হৈ পৰিব। আৰু এইটো এটা হিতাধিকাৰীসকলৰ কাৰণে যথেষ্ট এটা গুৰুত্বপূৰ্ণ এটা এডভান্স হ'ব, এটা ভাল পদক্ষেপ হিতাধিকাৰীসকলৰ কাৰণে ভাল পদক্ষেপ হ'ব। তো বন্ধুসকল, ইয়াৰ পিছত আপুনি এই অনুমোদন পত্ৰ কেতিয়া লাভ কৰিব দেখিব পাইছে, 11 আৰু 12 অক্টোবৰত আপুনি আপোনাৰ সংশ্লিষ্ট জিলাত আপুনি এই অনুমোদন পত্ৰ লাভ কৰিব। অৰুণোদয় হিতাধিকাৰীসকলে নিজৰ নিজৰ জিলাত লাভ কৰিব, কোন জিলাত কোন মন্ত্ৰীয়ে কেতিয়া দিব এই সম্পূৰ্ণ তথ্য চৰকাৰে ৰাজহুৱা কৰিব। আৰু ৰাজহুৱা কৰাৰ লগে লগে আপোনালোকক পৰৱৰ্তী ভিডিঅ'ত মই জনাই দিব চেষ্টা কৰিম। আৰু অনুমোদন পত্ৰ লাভ কৰিব মাত্ৰ 6 লাখ হিতাধিকাৰীয়ে। তো বন্ধুসকল, কেবিনেট সিদ্ধান্তই অৰুণোদয় আঁচনিৰ পৰা 1 লাখ হিতাধিকাৰী হ্ৰাস কৰিলে নেকি? আৰু যদি হ্ৰাস কৰিলে কোনসকল হিতাধিকাৰী হ্ৰাস হ'ব, এই 6 লাখ হিতাধিকাৰীৰ অনুমোদন পত্ৰ কোনসকলে পাব আৰু কোনসকলে নাপাব, এই সবিশেষ তথ্যজনে আপোনালোকক পৰৱৰ্তী ভিডিঅ'ত মই তথ্যখিনি প্ৰিপেয়াৰ কৰি দিবলৈ সাজু হৈছোঁ। আপোনালোকে পৰৱৰ্তী ভিডিঅ'টো চাই ল'ব। আজিলৈ এৰিছোঁ, ধন্যবাদ।